পুনৰ এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে সোমবাৰ 24 মে'। কঠীয়া সিঁচাৰ কথা আছিলে, কিন্তু বতৰ দেখিছেনে, এয়া বতাহ আহিছে। বৰষুণ দিয়াৰ সম্ভাৱনাও আছে, সেইকাৰণে কঠীয়া সিঁচা নহ'ল। ছাইডত হাঁহ আহিব পাৰে, সেইকাৰণে নেট দি দিয়া হৈছে। আপোনালোকৰ বাৰু কঠীয়া সিঁচা হ'লনে? সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাম, শেষলৈকে চাই থাকিব, ভাল লাগিলে জনাব। বতৰৰ কাৰণে কঠীয়া সিঁচিব নোৱাৰিব বুলি ভাবিছিলোঁ, কিন্তু পাছবেলা এতিয়া ভাইটিহঁত আহিলে এডৰা প্ৰায় হ'লগৈ। পিপাটো ঢিলা ঢিলা দিব লাগিব। আহি কহি তুমি ছটিয়াবা নি? আৰু দুডৰা আছে, সম্পূৰ্ণ হ'লে দেখুৱাম, চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো। ছোৱালীয়ে বোকা খাচী ইমানেই ভাল পায়, তাইও পথাৰত নামি গ'ল খুৰাঘাটৰ লগত, আৰু তাইও ধান সিঁচি আছে। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। তিনিডৰা ধান সিঁচা হ'ব। পথাৰলৈ আহি দেখিলোঁ কোমোৰা গছপাত কেইবাটাও লাগি আছে, দেখিছে, ভাবিলোঁ আপোনালোককো দেখুৱাওঁ। ইয়াত তিনিজোপা আছে, তিনিজোপাতে লাগিছে, এনেকৈ চাং দিয়া হৈছে। বহুত দূৰলৈকে আছে চাংখন, দেখিছেনে, আৰু এফালেও আছে এজোপা লাও। পথাৰৰ লগতে এটা পুখুৰীও আছে, এইটো ঘৰৰ পিছফালে। যোৱাবাৰ ইয়াত মাছ পোহা হৈছিল, বহুত বেছি ডাঙৰ নহ'ল যিমান ডাঙৰ হ'ব লাগিছিলে। এইবাৰো ইয়াত 1 কেজিমানেই মাছ জীয়াইছোঁ, ডাঙৰ হ'লে দেখুৱাম। প্ৰিয় দৰ্শকসকল, আজিৰ ভিডিঅ'টো ইমানতেই সামৰিলোঁ। ভাইটিহঁতে ধান সিঁচি আছে আৰু অলপ বাকী আছেগৈ। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, ভাল লাগিলে লাইক কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তুমি ছটিয়াবা নি?